जुटिया स्वास्थ्य संचालकालय डिब्रुगढ़ उद्योगत और मराण लायन्स क्लाबर सहयोगत 45 बछर ऊर्धर व्यक्तिक मराण लायन्स क्लाबर सेवा केन्द्रत कोविड प्रतिषेधक प्रदान। राइजर चौदिशे कोविडर भयावह परिस्थिति एतियाओ विराजमान। प्रतिदिनाय कोविड आक्रांत रोगीर संख्या बृद्धि हुआर लगते कोविडत आक्रांत हुई मृत्यु हुआर संख्याओ बाढ़ गई आछे। आनहाते सरकार तथा स्वास्थ्य विभागे राइजर विभिन्न प्रांत 45 बछर ऊर्धर लगते 18 बछर ऊर्धर व्यक्तिसकलको कोविड प्रतिषेधक प्रदान करि आहिछे। आजि जुटिया स्वास्थ्य संचालकालय डिब्रुगढ़ उद्योगत और मराण लायन्स क्लाबर सहयोगत 45 ऊर्धर व्यक्तिक मराण लायन्स क्लाबर सेवा केन्द्रत एदिनिया कार्यसूचीरे कोविडर प्रतिषेधक प्रदान करे। कोविडर प्रतिषेधक लोवार पूर्वे मराण राज्यिक चिकित्सालयत कोविड टेस्ट करार पाछते मराण लायन्स क्लाबर सेवा केन्द्रत कोविड प्रतिषेधक दिया हैछे। आनहाते मराण लायन्स क्लाबर सभापति मीनाल गोस्वामी, सम्पादक दयानंद सिंह आरु प्रकाशक ओम प्रकाश गारुडियाए कोविडर प्रतिषेधक प्रदानर बाबे मराण लायन्स क्लाबर सेवा केन्द्रटो दिबलै पाए सुखी हुआ बुली उल्लेख करे। उक्त कोविडर प्रतिषेधक केन्द्रटो परिदर्शन करे जुटिया स्वास्थ्य संचालकालय डिब्रुगढ़ अतिरिक्त मुख्य विषया कल्पना डेकाय। आजि 45 ऊर्धर 100 व्यक्तिक कोविड प्रतिषेधक प्रदान करा हय बुली मराण राज्यिक चिकित्सालयर स्वास्थ्य विषया हिमांशु बराय जानिबलै दिए। আমার জয়েন্ট ডাইরেক্টর অফ হেলথ ডিব্রুগড় ফ্যামিলি ওয়েলফেয়ার এন্ড হেলথ অফিসার ফলৰ পৰা আমাৰ ভেকচিনেশ্যন প্ৰগ্ৰাম আমি লাইন্স সার্ভিস সেন্টাৰত আজি তেওঁলোকৰ সহযোগত ইয়াত ৰখা হৈছে আৰু ইয়াত ভেকচিনেশ্যন প্ৰগ্ৰামটো 45 বছৰ ঊৰ্ধৰ সকলো মানুহকে প্ৰথমতে ষ্টেট ডিস্পেন্সৰী মৰাণৰ তাত ৰেপিড টেষ্টটো কৰা হৈছে। তাৰ পৰা নিগেটিভ হোৱাৰ পাছতে আমি ইয়াত ভেকচিনেশ্যনটো আৰম্ভ কৰিছোঁ। আজি আমাৰ লক্ষ্য এইটোৱেই 100 ভেকচিনেশ্যন কমেও 100 ভেকচিনেশ্যন আমি তেওঁলোকক প্ৰদান কৰিম বুলি ভাবিছোঁ। এতিয়ালৈকে আমাৰ মাজত এতিয়া উপস্থিত 10 জনমান আহি গৈছে পেচেণ্ট আমি দিছোঁ সেইখিনি আৰু আমাৰ জইণ্ট ডাইৰেক্টৰে প্ৰথমতে আমাক নিজৰ আমাৰ যিটো নিজৰ এইটো পাৰ্মানেণ্ট যিটো হেল্থ চেণ্টাৰ আমাৰ ইয়াত আছে ছাৰ্ভিচ চেণ্টাৰটো আছে ইয়াত তেওঁলোকে চালে চাই পিনি আমাক তেওঁলোকে খুব ভাল পালে আৰু আমিও যথেষ্ট সুখী আমাৰ হেল্থ ডিপাৰ্টমেণ্টে যে আহি পিনি আমাৰ লায়ন্স ক্লাবটো তেওঁ হেৰি কৰি পিনি ইয়াতে ভেকচিনেশ্যন প্ৰগ্ৰামটো কৰাৰ কাৰণে আমিও বহুত সুখী। আমাৰ এইটো ছাৰ্ভিচৰ ভিতৰতে পৰে। আমাৰ মেইন মটয় হ'ল উইচাৰ। গতিকে মই লায়ন্স ক্লাবৰ মৰাণৰ এজন এডমিনিষ্ট্ৰেটৰ অফিচাৰ মই ইয়াৰ গতিকে সেইফালৰ পৰা মই সবক লোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ চিফ যিজন এডিচনেল মেডিকেল হেল্থ চিফ এণ্ড হেল্থ অফিচাৰ ডেকা বৰুৱা বাইদেউ আহিব এতিয়া অলপতে তাৰপিছত আমি উদ্বোধনী অনুষ্ঠানটো আৰম্ভ কৰিম। ধন্যবাদ। যে আমাৰ মৰাণ লায়ন্স ক্লাবত হেল্থ ডিপাৰ্টমেণ্টৰ সহযোগত ডিব্ৰুগড় এডিচনেল চিফ মেডিকেল এণ্ড হেল্থ অফিচাৰ বাইদেউ আহি আমাক ইয়াতে কোভিড ভেকচিন দিবৰ কাৰণে জেগাটো চাই ভাল দেখিলে। গতিকে আমি যিমানখিনি পাৰোঁ আমি সকলোকে সুবিধা কৰি যাতে কোভিড প্ৰট'কল মানি আমি ভেকচিন প্ৰদান কৰাত সহায় কৰিব পাৰোঁ সেইমতে আমি আটাইবিলাক এৰেঞ্জমেণ্ট কৰিছোঁ। হেল্থ ডিপাৰ্টমেণ্টেও আহি তেখেতসকলে সহায় সহযোগ আগবঢ়াইছে। গতিকে তেখেতসকললৈ মোৰ ধন্যবাদ থাকিলে আৰু আমাৰ লায়ন্স ক্লাবৰ কৰ্মকৰ্তাসকলে যিসকলে সহায় সহযোগ কৰি এই কামটো সম্পন্ন কৰাত সহায় কৰিছে তেখেতসকললৈ মোৰ ফালৰ পৰা ধন্যবাদ জনাম। আমাৰ মৰাণ ৰাজ্যিক চিকিৎসালয় একেবাৰে নিকটৱৰ্তী আমাৰ এই মৰাণ লায়ন্স ক্লাবতে আমি আজি 45 বছৰ ঊৰ্ধৰ ব্যক্তিসকলক কোভিড ভেকচিন দিয়াৰ ব্যৱস্থা কৰিছোঁ। এওঁলোকক পোনপ্ৰথমে আমি কোভিড ৰেপিড এণ্টিজেন টেষ্টিংটো কৰোৱা হৈছে আমাৰ মৰাণ ৰাজ্যিক চিকিৎসালয়ত বৰ্তমান। তাৰপিছতে তেওঁলোকক ইয়াত আমি শাৰী পাতি এজন এজনকৈ আমি ইয়াত ধুনীয়াকৈ তেওঁলোকক বহাৰ সুবিধা কৰা হৈছে। খোৱা পানীৰ ব্যৱস্থা আছে। 65 বছৰৰ ওপৰ ব্যক্তিক আছুতীয়াকৈ বহোৱাৰ ব্যৱস্থা আছে। অবজাৰ্ভেশ্যন ৰুম আছে। সকলো ধুনীয়াকৈ এওঁলোকে এৰেঞ্জ কৰিছে। গতিকে মই লায়ন্স ক্লাবৰ আজি কৰ্তৃপক্ষক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ জিলাৰ এডিচনেল চিফ মেডিকেল এণ্ড হেল্থ অফিচাৰ আমাৰ কল্পনা ডেকা বাইদেউ আজি ইয়াত আহিব অলপ পিছতে। তেওঁ যথেষ্টখিনি আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। সম্পূৰ্ণ দিশ তেওঁ চোৱা চিতা কৰি আছে। গতিকে আমি আশাবাদী আমাৰ মৰাণৰ ৰাইজ ইয়াৰ পৰা যথেষ্ট উপকৃত হ'ব আৰু সকলোকে আমি ভেকচিন দি আমি এই ভেকচিন কাৰ্যসূচীত আমি সামৰি ল'বলৈ সক্ষম হ'ম বুলি আমি আশা ৰাখিছোঁ। আজি 100 জন ব্যক্তিলৈ আজি ড'জ পঠিওৱা হৈছে। যিটো আমাৰ দোকান হস্পিটেল ডিস্পেঞ্চাৰী তাত আমাৰ 28 জানুৱাৰীৰ পৰা আৰম্ভ হৈ আছে। সেই চেণ্টাৰটোৱে আমি এতিয়া আজি লায়ন্স ক্লাবত তাৰ চিফ কৰা হৈছে আৰু আজিৰ পৰা লায়ন্স ক্লাবত মই দেখি ভাল লাগিছে। খুব সুন্দৰভাৱে আৰম্ভ হৈছে। ইয়াত এবভ 45
পঞ্চল্লিশ বছৰ ঊৰ্ধৰ সকলো বয়সস্থ লোককে কোভিড নাইণ্টিন ভেকচিনেশ্যন প্ৰদান কৰা হ'ব আৰু তেওঁলোকৰ যি সুন্দৰ আয়োজন তেওঁলোকৰ বহাৰ যিটো ব্যৱস্থা বা যিধৰণে টেষ্টিংটো তেওঁলোকক তাৰ হস্পিটেলতে কৰা হৈছে আৰু শৃংখলিতভাৱে তেওঁলোকক ড্ৰিংকিং ৱাটাৰৰ যোগান ধৰা হৈছে গতিকে এইখিনি যাতে আগবাঢ়ি গৈ আমি এই প্ৰগ্ৰামটো সুন্দৰভাৱে আগবঢ়াই নিব পাৰোঁ।